কাজিৰঙাত ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ এখন সংবাদমেল, আৰু তাতে সংবাদমেল সম্বোধন কৰি বিধায়কগৰাকীয়ে কৈছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এতিয়া ভয় খাইছে। যোৰহাটৰ যি লোকসভা নিৰ্বাচনৰ ফলাফল, ইয়াৰ পিছতে এতিয়া বিজেপি শংকিত, আৰু বিজেপি শংকিত হোৱাই নহয়, বিজেপিৰ মাজত এতিয়া ব্যাপক বিসম্বাদে বিজেপিক গ্ৰাস কৰি পেলাইছে, আৰু বিজেপি নতুন আৰু পুৰণাৰ মাজত সংঘাত হৈছে। এই কথা ৰাজ্য দলৰ সভাপতিগৰাকীয়ে কাজিৰঙাত এখন সংবাদমেল সম্বোধন কৰি তেখেতে কৈছে। আমি চাওক, আপোনালোকক দেখাইছোঁ ৰাজ্য দলৰ সভাপতিগৰাকীয়ে কি কৈছে। আজি আমি দেখিছোঁ যে বিজেপিয়ে ভয় খাইছে, যোৰহাটৰ নিৰ্বাচনত যেতিয়া হাৰিলে তেতিয়া তেওঁলোকে ভয় খাইছে। তেওঁলোকে আকৌ মানুহ কিনিবৰ কাৰণে, মানুহৰ মাথা কিনিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে। কিন্তু এটা কথা প্ৰতিপন্ন হৈ গৈছে যে 2024 এটা শিক্ষা দি গ'ল যে অসমৰ মানুহে হিমন্ত বিশ্ব শৰ্মালৈ ভয় নকৰে। বিজেপিৰ ভিতৰত বিসম্বাদে এনেকুৱা ৰূপ পাই গৈছে যে যিকোনো মুহূৰ্ততে তৃণমূল পৰ্যায়ৰ বিজেপিৰ মানুহবিলাকে বিৰোধী পক্ষত গুচি যাব পাৰে, বা নহ'লে নতুন এটা দলো খুলি দিব পাৰে, এনেকুৱা পৰিস্থিতিলৈ গুচি গৈছে। হিমন্ত বিশ্ব শৰ্মা এণ্ড কোম্পানী যিটো আছে, SBS কোম্পানী প্ৰাইভেট লিমিটেড যিটো আছে, এতিয়া বিজেপি দল আৰু চৰকাৰটো এইটো SBS কোম্পানী প্ৰাইভেট লিমিটেড, এই কোম্পানীটোৰ কাম কাজত একেবাৰে গ্ৰাহকসকল একেবাৰে অসন্তুষ্ট হৈছে, বিজেপি দলৰ মানুহবিলাকো অসন্তুষ্ট হৈছে, আৰু সেইকাৰণে বিজেপিৰ ভিতৰত বিসম্বাদে গা কৰি উঠিছে, হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি মানুহৰ অসন্তুষ্টি বাঢ়িছে, আৰু সেইকাৰণে আমি দেখিবলৈ পাইছোঁ যে